নমস্কার, পোনপ্ৰথমে আপোনালোকক সকলোলৈকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনালোঁ। আজিৰ এটা খুবেই গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ। আশা কৰোঁ এই ভিডিঅ'টোৱে আপোনালোকক সকলোকে বহু পৰিমাণে উপকৃত কৰিব। আপোনালোকৰ বাবে যিটো ভিডিঅ' লৈ আহিছোঁ সেই ভিডিঅ'টোৰ পৰিৱৰ্তনৰ কথা শুনিলে চকু কপালত উঠিব। গতিকে চাওঁচোন আহক এই গুৰুত্বপূৰ্ণ ভিডিঅ'টোৰ মেইন বস্তুবিধ কি। ক'লা জামু আপোনালোকে নিশ্চয় নাম শুনিছে বা এতিয়া আপোনালোকে ক'লা জামু খাবলৈও লৈছে, যিহেতু ই বতৰৰ ফল আৰু বৰ্তমান ই ছিজনেবল ফল। গতিকে আমি এই ক'লা জামুৰ কিছুমান অদ্ভুত উপকাৰিতা জানিবলৈ পাই আচৰিত হ'ম। গতিকে আহকচোন আজি আমি এই ক'লা জামুৰ কিছুমান উপকাৰিতাৰ বিষয়ে জানিবলৈ চেষ্টা কৰোঁ। আমি সকলোৱে ক'লা জামু খাওঁ নহয়নে বাৰু, কিন্তু আমি ক'লা জামু খোৱাৰ পাছত সেই জামুৰ গুটিটো পেলাই দিওঁ। কিন্তু আপোনালোকে জানেনে এই জামু গুটিটো আমাৰ শৰীৰৰ কাৰণে বহু উপকাৰী হয়। এই উপকাৰী গুণসমূহ আমি জানো আহক। লিভাৰ বা যকৃত ৰোগত জামু বৰ উপকাৰী হয়। যকৃতৰ বিষ হ'লে জামু গুটি পানী মিশ্ৰণ কৰি ৰস উলিয়াই 15 গ্ৰাম পৰিমাণে 10-15 দিন যদি খায় যকৃতৰ বিষৰ পৰা আৰাম পাব। জামুত প্ৰচুৰ পৰিমাণে আইৰণ থাকে যিয়ে হিমগ্ল'বিনৰ মাত্ৰা বঢ়ায়, যিয়ে আমাৰ শৰীৰৰ তেজ পৰিষ্কাৰ ৰখাত সহায় কৰে। যিসকল নাৰী ৰক্তহীনতাত ভুগিছে তেওঁলোকৰ কাৰণে এই ক'লা জামু বহু উপকাৰী হয়। লগতে ই আমাৰ চকু, কাণ, ছাল আদিৰ কাৰণেও সুফল হয়। কিয় জানেনে, ইয়াত থকা ভিটামিন এ, ভিটামিন চি আৰু বিভিন্ন ধৰণৰ মিনাৰেলছৰ কাৰণে আমাৰ চকু, ছাল আদি সমস্যা দূৰ কৰাত সহায় কৰে। আনহাতে ক'লা জামু খালে আমাৰ পেট ঠাণ্ডা হয়, গতিকে ই আমাৰ দ্ৰুত হজম শক্তি বৃদ্ধি কৰে। আনহাতে ক'লা জামুৱে ছালক অইল ফ্ৰী কৰি ৰাখে, ছালত বয়সৰ চাপ আৰু ভ্ৰণৰ সমস্যা পৰিবলৈ নিদিয়ে। তাৰোপৰি ক'লা জামুৱে দাঁত সুস্থ কৰি ৰাখে। জামুত থকা এণ্টিবেক্টেৰিয়েল পটেছিয়ামে আমাৰ দাঁতৰ মুখৰ দুৰ্গন্ধৰ পৰা দাঁত সুৰক্ষিত কৰালৈকে সহায় কৰে। জামুত পোৱা পটেছিয়ামে হাড় সুস্থ কৰি ৰাখে আৰু উচ্চ ৰক্তচাপ কমায়। ইয়াৰ আন এটা উপকাৰিতা হৈছে ই শৰীৰত তেজত চুগাৰৰ মাত্ৰা নিয়ন্ত্ৰণ ৰখাটো সহায় কৰে। আনহাতে কাণত যদি আপোনাৰ ফুহা হয় বা বিষ হয় তেন্তে জামুৰ গুটি গুড়ি কৰি পাউডাৰ উলিয়াই মৌজোল মিহলাই কাণত দিলে কাণৰ লগত জড়িত সমস্যা দূৰ হয়। আপোনালোকে যদি এবাৰকৈ 3-4 দিনো কাণৰ বিষৰ লগত জড়িত সমস্যা হ'লে এই ৰসটো দিব পাৰে, তেন্তে আৰাম পাব। আনহাতে ডায়েবেটিছ ৰোগৰ কাৰণে জামু অমৃতস্বৰূপ হয়। প্ৰকৃতিয়ে দিয়া এই জামু কোনো গুণেই কম নহয় আমাৰ ডায়েবেটিছ ৰোগৰ বাবে। জামু গছৰ শিপা থেতালি লৈ 250 মিলিগ্ৰাম পানীত মিহলাই 20 গ্ৰাম চেনি দি এই মিশ্ৰণটো পুৱা আৰু আবেলি খোৱাৰ আগত যদি খায় খালী পেটত, তেন্তে ডায়েবেটিছ ৰোগীয়ে 1 সপ্তাহৰ ভিতৰত ডায়েবেটিছ কণ্ট্ৰল কৰিব পাৰিব। আনহাতে সতে জামু গছৰ পাতৰ ৰস 20 মিলিগ্ৰামকৈ খালে দিনে 3 বাৰকৈ অৰ্শ বা পাইলছ ৰোগীৰ কাৰণেও বহু উপকাৰী হয়। যদি আপোনালোকৰ পাইলছত তেজৰ পৰিমাণ বৃদ্ধি হৈছে বা তেজ গৈছে তেন্তে 10 গ্ৰাম জামুৰ কেঁচাপাতৰ ৰসৰ লগত গাখীৰ মিহলাই 3 বাৰকৈ 7 দিন খাব আৰু এই বেমাৰৰ পৰা অতি সোনকালে আৰাম পাব। গতিকে চাওঁচোন আহক গছত লগা এবিধ ফল আমাৰ শৰীৰৰ কাৰণে কিমান উপকাৰী হয়। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।